কবিতাৰ শিৰোনাম তুমি চহৰলৈ প্ৰথম আহোঁতে। তুমি চহৰলৈ আহোঁতে পলাশ শিমলুবোৰ নকৈ ফুলিছিল। তোমাৰ আগমনত এজাক উতলোৱা বতাহ বলিছিল চহৰখনত। তুমি চহৰলৈ আহোঁতে হালি চালি নাচিছিল বসন্তৰ লিহিৰি আঙুলি। উৰিছিল বতাহত তোমাৰ চুলিৰ সুগন্ধি। গুঞ্জৰিত হৈছিল চহৰখনৰ চুকে কোণে। আকাশে ডাৱৰে তোমাৰেই খিলখিল হাঁহি। সৰাপাতৰ সুৰে সুৰে তোমাৰ সান্নিধ্যত ৰমন্যাসিক হৈ পৰা চহৰখনৰ ময়ো আছিলোঁ তোমাৰ প্ৰেমী। ময়ো বসন্তৰ প্ৰথম জাক বৰষুণত তিতিছিলোঁ। দুঃসময় পাহৰি খুলি দিছিলোঁ বিবৰ্ণ পোচাকযোৰ। তোমাৰ চুলিৰ ভাজে ভাজে নামি অহা ৰূপালী ঢৌৱে ধুৱাই পেলাইছিল মোৰ কলিজাৰ দাগবোৰ। বাৰুকৈয়ে লিখিছিলোঁ তোমাৰ উত্ৰাৱল হাঁহিৰ হাছত মই বাৰুকৈয়ে লিখিছিলোঁ। ধন্যবাদ।